জামুগুৰি হাতত অবৈধ অৰুণাচলী সুৰা জব্দ। সুপাৰবাছৰ পৰা আৰক্ষীয়ে জব্দ কৰিলে অবৈধ সুৰা। জামুগুৰি হাতত আৰক্ষীয়ে পেছেঞ্জাৰ ভৰ্তি সুপাৰবাছৰ পৰা জব্দ কৰিলে অবৈধ অৰুণাচলী সুৰা। বান্দৰদুৱাৰ পৰা শিলিগুৰি অভিমুখী WB41J9769 নম্বৰৰ পেছেঞ্জাৰ ভৰ্তি সুপাৰবাছখনত বিশেষ সূত্ৰৰ পমখেদি আৰক্ষীয়ে জব্দ কৰে 5 কাৰ্টনকৈ অবৈধ অৰুণাচলী সুৰা। শোণিতপুৰ জিলাৰ উপ আৰক্ষী অধীক্ষক তথা জামুগুৰি আৰক্ষী থানাৰ বিশেষ কৰ্তব্যৰত বিষয়াৰ দায়িত্বত থকা দেৱাশেষ কায়স্থৰ নেতৃত্বত চলা অভিযানৰ সময়ত জব্দ কৰা হয় অবৈধ সুৰাখিনি। জামুগুৰি হাটৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত জব্দ কৰা সুৰাখিনিৰ বজাৰ মূল্য 50,000ৰো অধিক বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে অবৈধ সুৰা সৰবৰাহকাৰী এজনকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ব্যুরো রিপোর্ট অসম টুডে।